Hello friends, welcome back to my YouTube channel Manik Blog. Aji olopman Pahariya puja sabole ahilu. Sao kenekua eibar ki dhoronor lo malo lagise ami okoman sam aru apnalokok dekhoi rakhem sai thakibo video dei hekole. Finally, আমি আহি পালো পহাৰি পূজা অসৰত আৰু এইফালে মানুহ দেখিছে যথেষ্ট একদম দেখাবলৈ চেষ্টা কৰিছো গাড়ী যথেষ্ট জঞ্জাট ভিৰ আছে আৰু এইফালে চাও পাৰে মানুহ বাইকখন ইয়াতে ৰাখিলো আৰু এটা অকমান ভিতৰলৈ গৈ আছো চাই থাকিব ভিডিওটি এখলৈকে মূল মন্দিরটো যথেষ্ট মানুহৰ সমাগম আছে অকমান দূৰৰ পৰা মই দেখাবলৈ চেষ্টা কৰিছো মানুহৰ সমাগম পাহাৰীয়া পূজা মানে একদম পাহাৰৰ ওপৰত উঠা বহুতে যথেষ্ট উঠি আছে অকণমান আগবাঢ়িবলৈ চেষ্টা কৰিছো চাব খুজিছো কিমান ওপৰত বহুত মানুহ গৈ আছে ওপৰত পাৰিবলৈ
Yes, I look, Pahariya puja. Jigin hok as a video team, I'm not a hammering myself. Thank you.